প্ৰীতি কংকনা আৰু সীমান্ত শেখৰৰ খবৰটো পালেনে? অসমৰ জনপ্ৰিয় অভিনেত্ৰী প্ৰীতি কংকনাৰ যোৱাকালি আছিল এটা বিশেষ দিন। এই বিশেষ দিনটোতে প্ৰীতি কংকনা আৰু সীমান্ত শেখৰে অনুৰাগীসকলক এটা ভাল খবৰ দিছে। সেই বিশেষ খবৰটো কি সকলো জানিবলৈ অকণো স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব। আপোনালোকে প্ৰীতি কংকনাৰ অভিনয় চাই কেনেকুৱা পায় আৰু লগতে সীমান্ত শেখৰৰ গান শুনি কেনেকুৱা পায় এটা কমেণ্ট কৰি জনাবচোন। যোৱাকালি আছিল প্ৰীতি কংকনা আৰু সীমান্ত শেখৰৰ 11 সংখ্যক বিবাহ বাৰ্ষিকী। এই দিনটোতে যুগ্ম জীৱনৰ পাতনি মেলিছিল দুয়ো। যোৱাকালি প্ৰীতি কংকনাই অনুৰাগীসকলক এটা বহুত ভাল খবৰ জনাইছে। খবৰটো হ'ল ৰাগ ঐনিতমৰ আহিবলগীয়া এখন নতুন চিনেমা যাৰ নাম হ'ল ৰাজা ৰাম। এই চিনেমাখনত নায়িকাৰ চৰিত্ৰত অভিনয় কৰিব প্ৰীতি কংকনাই। চিনেমাখনৰ শ্বুটিং থিয়েটাৰ বৰ্ষৰ পাছতে হ'ব বুলি জনপ্ৰিয় অভিনেতা ৰাগ ঐনিতমে জনায়। আপোনালোকক জনাই থওঁ, ৰাগ ঐনিতম এইবাৰ বৃন্দাবন থিয়েটাৰত অভিনয় কৰি আছে। ৰাগ ঐনিতমে আমাক জনায় যে থিয়েটাৰৰ পাছতে এই চিনেমাখনৰ শ্বুটিং আৰম্ভ হ'ব। ভিডিঅ'টো আছিল ইমানেই। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে। লাইক, কমেণ্ট, শ্বেয়াৰ আৰু যদি নতুনকৈ আমাৰ চেনেলটো চাই আছে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।